ফুটবলৰ ৰাজপুতৰ বৰ্ণময় যাত্ৰাৰ ৰাজকীয় সমাপ্তি। মহাকাব্যিক আখ্যানৰ সফল ইতি। মেসিডোনা মারাদোনার দেশলৈ পুনৰ বিশ্বকাপ ফুটবল। ৩৫ বছৰীয়া তৰুণ মেসিয়ে দেখুৱালে দুভৰিৰ যাদু। ৩৬ বছৰৰ পাছত আৰ্জেণ্টিনাৰ দখলত বিশ্বকাপৰ খিতাপ। আৰ্জেণ্টিনাত এতিয়া উৎসৱমুখৰ পৰিৱেশ, নহ'বনো কিয়? ৩৬ বছৰৰ মূৰত দেশলৈ আহিছে ফিফা বিশ্বকাপৰ ট্ৰফি। মহাতাৰকা লিঅ'নেল মেছিৰ নেতৃত্বত দেশত আজি এই আনন্দৰ পাৰ ভঙা পৰিৱেশ। কাতাৰৰ লুচেল ষ্টেডিয়ামত আৰ্জেণ্টিনাই দখল কৰিলে ফিফা বিশ্বকাপ 2022ৰ খিতাপ। এখন স্বাক্ষৰুদ্ধকৰ মেচৰ সাক্ষী হৈ ৰ'ল বিশ্ব ফুটবল প্ৰেমী। এতিয়া চাৰিওফালে মেছিৰেই চৰ্চা, যাৰ দুভৰিৰ যাদুৱেই আৰ্জেণ্টিনাক দিবলৈ সক্ষম হ'ল ৩৬ বছৰৰ পাছত বিশ্বকাপৰ সোৱাদ। যাক কোৱা হয় মাৰাডোনাৰ উত্তৰাধিকাৰী। কেৰিয়াৰক সম্পূৰ্ণ কৰি তুলিবলৈ দেশবাসীৰ আশাৰ দায়িত্ব কান্ধত পাতি লৈ ৩৫ বৰ্ষীয় তৰুণ খেলুৱৈগৰাকীয়ে সৰ্বোচ্চ উজাৰি দিলে কাটাৰ বিশ্বকাপ ফুটবলত। দেশক বিশ্বকাপৰ সোৱাদ দিয়াৰ লগতে জয় কৰিলে গোল্ডেন বলৰ ট্ৰফিও। কাটাৰৰ লুইচেল ষ্টেডিয়ামত ইটোৰ পাছত সিটো ৰেকৰ্ড ভংগ কৰা মেছি শৈশৱতেই টি এইচ ডি হৰ্মনৰ অভাৱত ৰোগত আছিল ভুক্তভোগী। টি এইচ ডি এনে এক ৰোগ য'ত শৰীৰ সঠিকভাৱে হ'ব নোৱাৰে বিকশিত, উচ্চতা স্বাভাৱিক অনুপাতত নহয় বৃদ্ধি। সৰুৰে পৰা ফুটবলৰ প্ৰতি অনুৰাগী মেছিৰ এই ৰোগ ধৰা পৰিছিল 11 বছৰ বয়সত, যাৰ বাবে যোৱা কেইবছৰমান মেছিৰ বৃদ্ধি হোৱা নাছিল উচ্চতা। ডক্টৰ ডিয়েগোৱে কৰিছিল মেছিৰ চিকিৎসা। মেছিয়ে প্ৰতিদিনে ভৰিত মানৱ বিকাশ হৰ্মন বৃদ্ধিৰ বাবে ল'ব লগা হৈছিল বেজি। প্ৰায় 3 বছৰ ধৰি চলিছিল মেছিৰ এই চিকিৎসা। বৰ্তমান মেছিৰ উচ্চতা 5 ফুট 7 ইঞ্চি, যাক স্বাভাৱিক উচ্চতা বুলি ক'ব পাৰি। 11 বছৰ বয়সত ডি এইচ ডি হৰ্মনৰ অভাৱৰ ৰোগত ভোগা মেছিয়ে 22 সংখ্যক কাটাৰ বিশ্বকাপত ফ্ৰান্সৰ বিৰুদ্ধে ফাইনেল মেচখন খেলাৰ লগে লগেই সৰ্বাধিক 26খন বিশ্বকাপ মেচ খেলা খেলুৱৈ হিচাপে পৰিগণিত হ'ল। লগতে ফাইনেলত 24 মিনিট খেলিয়েই বিশ্বকাপত সৰ্বাধিক 2218 মিনিট খেলাৰ অভিলেখ গঢ়িলে। ফাইনেলত বিজয়ী হোৱাৰ লগে লগেই বিশ্বকাপত 17খন মেচত জয়ী হোৱা জাৰ্মানীৰ মিৰোস্লাভ ক্লোজৰ অভিলেখ স্পৰ্শ কৰিলে লিঅ'নেল মেছিয়ে। ফাইনেলত 2টা গ'ল কৰিয়েই মেছিয়ে ভংগ কৰিছিল পেলেৰ অভিলেখ। ফুটবল কেৰিয়াৰত সকলো পোৱা মেছিৰ হাতত নাছিল বিশ্বকাপ ফুটবলৰ সোণালী ট্ৰফি। অৱশেষত সেই স্বপ্ন পূৰ কৰিলে ফুটবলৰ ৰাজপুত্ৰই। কাটাৰত বিশ্বকাপ ফুটবল যিনি ৰাজপুত্ৰই ৰাজকীয়ভাৱে কৰিলে মহাপ্ৰস্থান, বিশ্ববাসী আৰু নেদেখিব লিঅ'নেল মেছিৰ দৃষ্টিনন্দন শ্বটবোৰ। ফুটবলক শিল্পকলালৈ লৈ যোৱা এগৰাকী নিপুণ কলাকাৰৰ অনুপস্থিতি এতিয়া যেন সদায় অনুভৱ কৰিব বিশ্ব ক্ৰীড়াপ্ৰেমীয়ে।